মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি দশম শ্ৰেণীৰ বাবে গণিতৰ পাঠসূচী লৈ আহিছোঁ। তোমালোকৰ এম চি ই আৰ টিয়ে প্ৰস্তুত কৰা আৰু ছেবাই অনুবাদ কৰা পাঠ্যপুথিখনৰ আধাৰত এইটো এক্সাৰচাইজ 12.2। তোমালোকৰ এই যিটো বৃত্তকলা আৰু বৃত্তখণ্ডৰ কালি সম্বন্ধীয় এই চেপ্টাৰটো ইতিমধ্যে আমি এই সম্বন্ধে আলোচনা কৰিছোঁ। এৰিয়াজ অফ ছেক্টৰ এণ্ড ছেগমেণ্ট অফ এ চাৰ্কেল, এইটো ছেগমেণ্ট এম ই এন টি। এতিয়া তোমাৰ 4 নম্বৰ অংকটো আজি আমি আলোচনা কৰিবলৈ লৈছোঁ। এইটো বৰ দীঘলীয়া অংক, তোমালোকে মন দি চাবা যে 10 চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ এটা বৃত্তৰ এডাল জীয়াই এনেকৈ 10 চেণ্টিমিটাৰ ব্যাসাৰ্ধ, এইডালো 10, এইডালো 10, আৰু এইডাল হ'ল জীয়া, আমাৰ এ বি জীয়া। এই এ বি জীয়াডালে কি কৰিছে, কেন্দ্ৰত সমকোণ কৰে, অৰ্থাৎ এইটো 90 ডিগ্ৰী কোণ কৰিছে কেন্দ্ৰত। অনুৰূপ গৌণ বৃত্তখণ্ড, গৌণ বৃত্তখণ্ড হ'লে আমাৰ এই এই ৰঙা আঁচ দিয়া এইটো, আৰু মুখ্য বৃত্তকলা মানে আমাৰ এইটো ওপৰৰ এইটো, এইটো আমি কালি নিৰ্ণয় কৰিব লাগে। প্ৰথম আমি এই সৰুটোৱে মানে সৰু অংকটোৱে কৰি লওঁ, এইটো দীঘলীয়া হ'ব, আমি সৰুটো কৰি লওঁ যে মুখ্য বৃত্তকলা এইটো কোনটো হয়, এই ওপৰৰ এইখিনি। এইফালে যদি 90 হয় টোটেল আমাৰ 360 হ'ব লাগিব, গতিকে ওপৰৰখিনি কিমান হ'ব লাগিব, আমাৰ 270। গতিকে সেইকাৰণে মুখ্য বৃত্তকলাৰ কালিত আমি কি লিখিছোঁ, 8θ/c6c ইনটু পাই আৰ স্কুৱেৰ, তাত আমি কি লগাই দিছোঁ, তোমাৰ 270 লগাই দিছোঁ। 270 ÷ 360, আমাৰ 0 আৰু 0 কেঞ্চেল গ'ল, তাৰপিছত তোমাৰ কি থাকিল, 9³ ২৭, 9¹ ৩৬, আৰু এইফালে পাই মানে 3.14 ল'ব দিছে তোমাক, ইয়াত কৈ দিছে। তাৰপিছত তোমাৰ এইটো আৰ স্কুৱেৰ মানে কি আছিল, 10 ×10, আৰু মানে ব্যাসাৰ্ধ, ব্যাসাৰ্ধ হ'ল 10² থকাৰ কাৰণে আমি দুটা লিখিছোঁ। এতিয়া এই ইয়াত যে চাৰিটো আছিল, 4 ÷ 2 = 4 আৰু 2 ÷ 5 = 10। তাৰপিছত তুমি ওপৰত 3 থাকিল, 3.14 থাকিল, আৰু 5 থাকিল, 10 থাকিল, এইকেইটা ইনটু ইনটু কৰা, কৰিলে তুমি এইটো পাবা, কিন্তু 0.00 পাবা। 0.00টো কি হয়, মই বাদ দিছোঁ যে কিবা এটা সংখ্যা যে 5.00, এইখিনি আমি আৰু নিলিখিলেও হয়, গতিকে সেই নিয়মত আমি এইখিনি বাদ দিছোঁ। আৰু ডিভাইডেড বাই 2, এইটো তুমি 2 দি হৰণ কৰা, এনেও গম পাবা যে 400 ÷ 200, 70 ÷ 35, আৰু 1 টকা থাকিলে 1 টকা ÷ ৫০ পইচা। গতিকে ইমান চেণ্টিমিটাৰ স্কুৱেৰ, টকাত নাই, এইটো চেণ্টিমিটাৰত আছে, গতিকে টকাৰ কথাটো মই এনেই উদাহৰণ দিছোঁ। গতিকে ইমান চেণ্টিমিটাৰ স্কুৱেৰ, এইটো তোমাৰ এটা এনচাৰ ওলাই গ'ল। আমি তুমি সৰুটো এইখিনিৰ এনচাৰ উলিয়ালা মানে এইখিনি নম্বৰ পালা, এতিয়া তুমি দীঘলটো লৈ আহা। এতিয়া কথাটো হৈছে কি যে আমি এই গৌণ বৃত্তখণ্ড এইখিনি কেনেকৈ উলিয়াম, তাৰ কাৰণে তুমি কি কৰিবা, অ' এ বি এইটো পি হৈ এটা আমি ইয়াত হেৰি দিছোঁ, এটা পইণ্ট যে অ' এ পি বি এই বৃত্তকলাটো তুমি উলিয়াই লোৱা, লৈ তাৰ পৰা ত্ৰিভুজটো মাইনাছ কৰি দিয়া, দিলে তুমি আস্থানাখিনি পাবা। এতিয়া ত্ৰিভুজটো মাইনাছ কৰাটো তাৰ ইমান সহজ নহয়, ত্ৰিভুজটোৰ কালি উলিয়াব লাগিব, গতিকে ত্ৰিভুজটোৰ কালি উলিওৱাটো অলপ দীঘলীয়া প্ৰচেছ। এতিয়া তুমি চোৱা, ত্ৰিভুজ অ' এ বিৰ কি হয়, অ' এ সমান অ' বি, এইটো একে বৃত্তৰ ব্যাসাৰ্ধ, ইয়াতে তোমালোকে লিখি ল'বা, মই লিখিব পাহৰিছোঁ, অ' একে বৃত্তৰ ব্যাসাৰ্ধ হোৱা কাৰণে এই দুডাল সমান হ'ল, সমান হোৱাৰ কাৰণে ত্ৰিভুজটো কি হৈ গ'ল, এটা সমদ্বিবাহু ত্ৰিভুজ হৈ গ'ল, সমদ্বিবাহু ত্ৰিভুজৰ তলৰ কোণ দুটা কি হৈ যায়, সমান হৈ যায়, এই দুটা ভূমি সংলগ্ন কোণ বুলি কোৱা হয়। এইডালৰ সন্মুখত থকা এইটো কোণ আৰু এইডালৰ সন্মুখত থকা এইটো কোণ সমান, গতিকে তাকে লিখিছোঁ আমি, কোণ অ' এ বি মানে এইটো অ' এ বি, অ' এ বি আৰু অ' বি এ এই দুটা কি হৈ গ'ল, সমান হৈ গ'ল, এই ভূমি সংলগ্ন কোণ বুলি কোৱা হয়। এইটো মই ভুলতে চি লিখিছিলোঁ, এইটো এ হ'ব লাগে। এতিয়া ত্ৰিভুজ অ' এ বিৰ পৰা আমি কি পাওঁ, তাৰ 3টা কোণ মিলি 360 ডিগ্ৰী হ'ব, এই দুটা কোণ কলোৱে, অ' এ বি আৰু অ' বি এ এই দুটা কলোৱে, আৰু এ এ অ' বি এইটো কোণ, এই 3টা মিলি তোমাৰ 180 ডিগ্ৰী হৈ গ'ল, এইটোৰ মান আমি জানো 90, এই দুটা আমি নাজানো, নাজানিলেও কি পাবা তুমি, অ' এ বি মানে তুমি পাবা, অ' এ অ' বি এ মানে পাবা তুমি অ' এ বি, কেনেকৈ, এই এইটো আৰু এইটো সমান, সেইকাৰণে আমি এইটো জেগাত এইটো লিখি ল'লোঁ। এতিয়া এনেকুৱা বস্তু দুটা হ'ল কাৰণে তুমি আগত 2 দিয়া, যেনে x + x² + x যেনেকৈ হয়, গতিকে এতিয়া কি হৈ গ'ল, 90টো সিফালে লৈ যোৱা, 180ৰ পৰা 90 গ'লে তোমাৰ 90, তাৰপিছত 2টো তলত আনা, 2টো তলত আনিলে তুমি কি পাই গ'লা, 45 পাই গ'লা। এতিয়া চোৱা, 45 ডিগ্ৰী কোণ হ'ল, অ' এ বি, অ' বি কাৰ সমান আছিল, অ' বি এৰ সমান আছিলে, ইয়াত লিখা আছে এই দুটা কোণ সমান, গতিকে এইকাৰণে এইটো এতিয়া এই ইয়াত চোৱা, গতিকে এই দুটা কোণ সমান, গতিকে এই দুটা কোণ সমান হ'লে তাৰ মানটো কিমান কিমান হৈ গ'ল, 45 হৈ গ'ল। এতিয়া আমি ত্ৰিভুজৰ কালি উলিয়াব লাগিলে কি লাগে, হাফ ইনটু ভূমি পূৰণ উন্নতি লম্ব লাগে, এই লম্বডাল আমি এইকাৰণে এইবাৰ টানি লৈছোঁ, এইটো আমি নিজে নিজে টানি লৈছোঁ। টানি লোৱাৰ পিছত তুমি কি পাবা, ত্ৰিভুজ এ অ' চিৰ পৰা পাওঁ, কি পাওঁ আমি, এতিয়া ত্ৰিকোণমিতি এপ্লাই কৰিছোঁ, cos 45 ডিগ্ৰী, cos যেতিয়া 45 ল'বা, ইয়াৰ সন্মুখৰ এডাল লম্ব হয়, এইডাল হ'ব তেতিয়া ভূমি, এইডাল অতিভুজ, এইটো ত্ৰিভুজৰ ক্ষেত্ৰত।
এই দুটি ভুজৰ ক্ষেত্ৰত এইডাল অতি ভুজ, ইয়াৰ সন্মুখৰ এইডাল লম্ব, এইডাল হ'ল ভূমি। গতিকে ভূমি বাই অতি ভুজ, ভূমি কোণ আমাৰ, ভূমি হ'ল এ চি, অতি ভুজ কোণ আমাৰ অ এডাল। গতিকে এ চিৰ মান আমি নাজানো, অ এৰ মান জানো, এইটো 10 চেণ্টিমিটাৰ দিয়া আছে ব্যাসাৰ্ধটো। এতিয়া ইয়াৰ পিছৰটো আমি কি কৰিম, ইয়াৰ পিছৰটো তুমি আহি যোৱা এইটোলৈকে, যে তাত আছিল কি তোমাৰ এই কস 45ৰ মানটো হ'ল তোমাৰ 1/√2। এ চিৰ মান আমি নাজানো, এইটো আমি 10 লিখিছোঁ তেতিয়াই। এতিয়া তুমি এইটো ক্ৰছ মাল্টিপ্লাই কৰি দিয়া, তেতিয়া কি পাবা তুমি √2 এ চি, আৰু এইফালে 10 1 যায় 10, এ চি ইকুৱেল টু কিমান হৈ গ'ল, এতিয়া √2টো তলত আহি গ'ল। তেনেকৈ তুমি বি অ' চি ত্ৰিভুজটোৰ পৰাও লোৱা, এইটো এইটো ত্ৰিভুজৰ পৰা, এইটোৰ পৰাও লোৱা, কি ল'বা তাতো কচ ল'বা। তা গতিকে তাতো সেই একে, এইডাল লম্ব, এইডাল অতিভুজ, এইডাল ভূমি। গতিকে তাতো তোমাৰ কি হ'ব, ভূমি বাই অতিভুজ, এই বি চি বাই অ' বি হ'ব, বি চি বাই অ' বি। গতিকে তাতো তুমি এইটো বি চি নাজানা, অ' বি তুমি জানা 10, আৰু কস 45 1/√2 হয়। গতিকে তুমি এইটো ক্ৰছ মাল্টিপ্লাই কৰি দিয়া, দিলে আকৌ আগৰ নিচিনা এনেকুৱা পালা, √2টো তলত আহিল। এতিয়া চোৱা, এইডালো হ'ল 10/√2, এইডালো 10/√2। এতিয়া এইডাল প্লাছ এইডাল কিমান হয়, এ চি হয়, এ বি হয়, এ বি মানে হ'ল এ চি প্লাছ বি চি। গতিকে এ চি প্লাছ বি চি এই 10/√2, 10/√2, √2 হ'ল তোমাৰ এলচিয়াম। তাৰপিছত তুমি কি পাবা ওপৰত, এই 10+10 পাবা, তলৰ দুটা যেতিয়া একে হয় সেইটোৱে হয় এলচিয়াম, আৰু ওপৰৰটো তেতিয়া একে একে হয়, সেইটো জানাই তোমালোকে। তাৰপিছত মই ভাবিছিলোঁ এইটো কৰণীমুক্ত কৰিম, কিন্তু নালাগে, ওপৰত তেনে তেনে 20 হৈ গ'ল আৰু √2 থাকিল, কৰণীমুক্ত এতিয়া কৰিব নালাগে। তাৰপিছত তুমি এতিয়া আকৌ ত্ৰিভুজ এ অ' চিৰ পৰা লোৱা, এইটো এ অ' চি, এইটো এইটো ল'লেও হয়, যিকোনো এটাৰ পৰা ল'লেও। এতিয়া আমি চাইন লওঁ, তাৰমানে লম্ব বাই অতিভুজ, তাৰমানে আমি অ' চিটো জনা নাই এতিয়ালৈকে। এইডাল আছিল আমাৰ লম্ব, এইডাল এইডাল হ'ল আমাৰ লম্ব, এইডাল অতিভুজ। গতিকে লম্ব বাই অতিভুজ, এইটো এইটো এংগেল 45 ডিগ্ৰী, সেইকাৰণে আমি চাইনত গৈ আছোঁ। এইটো sin 45 সমান লম্ব বাই অতিভুজ, তাৰমানে অ' চি বাই অ' এ। গতিকে অ' চিৰ মান আমি নাজানো, অ' এ 10 বুলি জানো। গতিকে ইয়াতো তুমি ক্ৰছ মাল্টিপ্লাই কৰি কৰি গৈ কিমান পালা, 10/√2 পালা, √2 তলত আহি গ'ল 10ৰ। তাৰপিছত তুমি কি কৰা, এতিয়া অ' এ বি ত্ৰিভুজৰ কালিৰ সূত্ৰটোত লিখা, হাফ ইনটো কি আছিল, ভূমি, পূৰণ কি আছিল, উন্নতি। গতিকে হাফ ইনটো ভূমি, ভূমি কোণ আমাৰ এ বি, আৰু উন্নতি কোণ আমাৰ অ' চি। ইয়াৰ পিছৰখিনি মই এই ৰঙা চিনডালেৰে গৈ থকা তুমি ওপৰৰ ফালে লিখিছোঁ মই ওপৰত। গতিকে তাৰপিছত কি হয় তোমাৰ, এইটো হাফ ইনটো ভূমি, ভূমি এ বিটো আছিল তোমাৰ 10/√2, আৰু তোমাৰ এই এইটো অ' চিটো আছিল তোমাৰ 10/√2, এইটো 20/√2, আৰু এইটো 10/√2। তাৰপিছত তুমি কি কৰা, ইয়াত 2ৰে 20ক 10 কাটি দিয়া, 2ৰে 10 বাৰ। তাৰপিছত √2 × √2 হয় √4 হ'ব, আচলতে √4 মানে 4ৰ বৰ্গমূল 2। আৰু তুমি কি পাবা ইয়াতে, 10 10 গুণ কিমান পাবা, 100 পাবা, 100ৰ আধা কিমান, 50, এই 50 চেণ্টিমিটাৰ স্কুৱেৰ হ'ল। এতিয়া তুমি কি কৰা, এই এই অ' এ বি বৃত্তকলাৰ কালি উলিয়াব লাগে। অ' এ বি বৃত্তকলাৰ কালিৰ সূত্ৰ কি আছিল, এইটো সূত্ৰ, এইটো জানাই তোমালোকে। এইটো থিতা মানে 90 ডিগ্ৰী, তাৰপিছত তুমি 360 লিখা, তাৰপিছত ইয়াত 0 আৰু 0 কেঞ্চেল যাব, 9 4 গুণ 36 হ'ব, পাইৰ মান 3.14, আৰ স্কুৱেৰ, আৰ মানে হ'ল 10 10 2টা। তাৰপিছত তোমাৰ ইয়াতে 2 থাকিব, এইটো 2 2 গুণ 4 আৰু 2 5 গুণ 10। তাৰপিছত তলত 2 থাকিল, আৰু ওপৰৰ এইকেইটা তুমি পূৰণ কৰা, কৰিলে ইয়াতো 2টাৰ পিছত দশমিক হ'ব লাগে, এইটো তাৰমানে তোমাৰ 157 পাবা, 0.00 হয়, এই 0.00খিনি আৰু তোমাক নালাগে। এতিয়া 157ৰ হাফ কিমান, 78.5 চেণ্টিমিটাৰ স্কুৱেৰ। এতিয়া চোৱা তুমি ত্ৰিভুজটোৰ কালি তুমি পাই গ'লা, আগতে অলপ আগতে পাইছা 58, আৰু এতিয়া এইখিনি পাই গ'লা, এই গোটেইখিনি পাই গ'লা তুমি 78.5। গতিকে 78.5ৰ পৰা তুমি কি কৰিব লাগিব, 50টো মাইনাছ, সেইকাৰণে মই লিখিছোঁ গৌণ বৃত্তখণ্ড এই এ পি বিৰ কালি। এ পি বিৰ কালি মানে কোনটো, এইখিনি, এই ৰঙা চিন দিয়াখিনি, এইখিনি, এইখিনিৰ কালি কিমান হয়, অ' এ বি বৃত্তকলাৰ কালি, গোটেই বৃত্তকলাটোৰ কালি, মাইনাছ কি হয় ত্ৰিভুজটোৰ কালি, ত্ৰিভুজ অ' এ বিৰ কালি। গতিকে মাইনাছ কৰি দিয়া, এইটো আছিল তোমাৰ 78.5, তাৰ পৰা 50 মাইনাছ কৰা, তুমি কৰিলে তুমি কিমান পাই আছা, 28.5 পাই আছা, এইটো হ'ল তোমাৰ এনচাৰ। এইটো অলপ দীঘলীয়া কথা আৰু তোমাৰ ত্ৰিকোণমিতিৰো ব্যৱহাৰ আছে, গতিকে তোমালোকে গোটেইখিনি কথা ভালকৈ চাবা, তেতিয়া বুজি পাবা। আজিলৈ আমি ইমানতে এৰিছোঁ, আকৌ লগ পাম, ধন্যবাদ।